সুবৰ্ণপুৰ চহৰৰে তিুকো বেংকু চঞ্চকতা কৰি উনৈছ লক্ষা নে যায় পৰীক্ষা ঘটনা সামনা আছে যাকি বেংকে কিছু ব্যক্তি মানে নকৰি সুনা বন্ধক ৰখি উনৈছ লক্ষা নাই দীৰ্ঘদিন পৰ্যন্ত আম শুধি নেবে বেংক অড বেলে সোনা ঋণ সব সমীক্ষা কৰা এই ঘটনা বেংক কৰ্তৃপক্ষ সামনা আছিল আও এই ঘটনাৰে বিনিকা ব্লক অঞ্চলৰ চাৰিজন যুৱক সম্পৃক্ত বেংক মেনেজৰ জানািবা পাইছিল তেবে এই ঘটনার বরগড় জেলার দুই জন যুবক বি সামিল থাকপি যা কি নকলি সুনা বন্ধক রক্ষি উনৈশ লক্ষ টাকা ঋণ নেওয়া পরে দীর্ঘ দুই বর্ষ পর্যন্ত এই যুবক মানে টঙ্কা ফেরাই নণ টার সুধার ব্যাঙ্ক কর্তৃপক্ষ এই ঋণ মামলার কিছু ভুল রয়ে অনুমান করুলে পোন্ধৰ চৌদ পোন্ধৰ মাছ পাখি আমাৰ ইনস্পেকচন আছে গোল্ড এডভ্ৰাইজৰ গোল্ড এভ্ৰাইজৰ ডকা হৈছিল বেংকটা ছি ল'ল ফেক বা ডুপ্লিকেট গোল্ড মানে পুলিচ ষ্টেচন জনা পিছত ତେଣୁ ବ୍ୟାଙ୍କ ମ୍ୟାନେଜର ଏ ସମ୍ପର୍କରେ ସଦର ଥାନାରେ ଏକ ଲିଖିତ ଅଭିଯୋଗ କରିବା ପରେ ସୋନପୁର ପୁଲିସ୍ ଏହି ଘଟଣାକୁ ଗମ୍ଭୀରତାର ସହ ନେଇ ଏହାର ଅନୁସନ୍ଧାନ ଆରମ୍ଭ କରିଛନ୍ତି ସୁବର୍ଣ୍ଣପୁର ଜିଲ୍ଲା ପ୍ରତିନିଧି ପୀତାମ୍ବର ମହାପାତ୍ରଙ୍କ ରିପୋର୍ଟ କୋଣାର୍କ ଲାଇଭ୍